এটা বিশেষ ঘোষণা আমার সুস্থবৰ পত্ৰ নগৰীয়াত এখন খোলা মঞ্চে অনুমোদন জনাব খেল মাটি ধৰণৰ ভাৰপ্ৰাপ্ত বিশেষ মহোদয় আৰু তেওঁৰ সন্মুখীন বন্ধুবৰ্গ গোটেই আমাৰ নাম স্যাৰ ধন্যবাদ জনাইছো। মঞ্চৰ মাজৰ পৰা সকলোকে অলপ আঁতৰি দিবৰ বাবে আহ্বান জনাইছো, মঞ্চৰ মাজৰ পৰা অলপ পাছলৈ যাবৰ বাবে সকলোকে আহ্বান জনাইছো। লগতে আৰু এটি ঘোষণা আছে, প্ৰিভিয়াছ বাইকৰ এটি চাবি হেৰাই পাইছোঁ, যদি সদাশয় কোনোবা ব্যক্তিয়ে সঠিক প্ৰমাণ দিব পাৰে চাবিটো দিব পাৰিব। আৰু মঞ্চৰ মাজৰ পৰা সকলোকে অলপ পাছলৈ যাবলৈ আহ্বান জনাইছো।
Thank you.
Oh,